চ' গাইছ, মোৰ এটা আশা যে এইটো চাইকেল দি আজি ভিডিঅ' বনাম। তো মোৰ ফ্ৰেণ্ডছে লৈ আহিছে যে এইটো চাইকেল দি তুমি ভিডিঅ' বনাওঁ আজি। তো মই এইটো চাইকেল লৈ ল'লোঁ যে এইটো চাইকেল দি আজি ভিডিঅ' বনাম। তো মই ক'ৰ পৰা ক'লৈ যাওঁ আৰু তো কি কৰোঁ, মোৰ ফ্ৰেণ্ডছৰ লগত মই কি কৰোঁ আৰু এইটো আপোনালোকক দেখুৱাম। তো আকাৰটো কেনেকুৱা সুন্দৰ দেখি আছেনে, তো আৰু ৰাস্তাটো ইমান সুন্দৰ যে মোৰ ফ্ৰেণ্ডছে কৈ আছে যে তোমাক আগৰ দোকানৰ পৰা পানীপুৰি খুৱাম, তোমাক যোৱা আগৰ দোকান আছে তাক ৰখিবা, তাত তোমাৰ মই পানীপুৰি খুৱাম। তো আপোনালোকে ভালকৈ চাই থাকক গাইছ, যে মই আজি এইটো ব্লগ বনাই আছোঁ লেডিজ চাইকেল দি মোৰ ফ্ৰেণ্ডছৰ। তো তাৰ কাৰণে লগোৱা আছে এটা বড়োটো হেডফোন। তো এইটো ৰাস্তা ইমান ভাল আৰু আকাৰটো সুন্দৰ দেখি আছে। তো গাইছ মই গৈ আছোঁ লাহে লাহে। তো মোৰ ভিডিঅ'ত যদি আপোনালোকে ভাল নালাগে তেনেহ'লে লাইক শ্বেয়াৰ নকৰিব, যদি ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কমেণ্ট শ্বেয়াৰ চবেই কৰি দিব। তো আগত আছে দোকান, তো এইটো দেখুৱাম আপোনালোকক দোকানটো কেনেকুৱা, তো এইটো দেখুৱাম আপোনালোকক। যদি কিবা মোৰ বেয়া হৈ যায় দোকানৰ সন্মুখত যোৱাৰ সময়ত, তো তেতিয়া আপোনালোকক দোকানটো নেদেখাওঁ। তো তেতিয়া আৰু তাত গৈ আছোঁ দোকানত, তো চাইকেলজনী তাত ৰখি গৈছে। তো মই এইটো দোকান, তো দোকানৰ পৰা পানীপুৰি চবকেই খাই ল'লোঁ। তো মই এতিয়া গৈ আছোঁ গাইছ, তো লাহে লাহে বজাৰো পাই গৈছোঁ যে ইয়াত বহুত বাইক আছে যে লকডাউনৰ সময়তো বজাৰত যাব নোৱাৰে, সেইকাৰণে তো মোৰ ফ্ৰেণ্ডছে কৈ আছে যোৱা বজাৰলৈ যাওঁ। তো মই কৈছোঁ যে যোৱা বজাৰলৈ গৈ পেলাই কিবা কিবি দেখুৱাম মোৰ ফ্ৰেণ্ডছক। তো এতিয়া আহি পালোঁ বজাৰ, সেইটো আগৰ পৰা যিটো দেখা গৈ আছে সেইটো বজাৰ। তো এইটো পেপাৰ মিল, তো এইটো দেখিব পাৰে কেনেকুৱা খাতাৰনাক জেগা এইটো, তো দেখি আছেনে কেনেকুৱা বেয়া জেগা এইটো। তো আকৌ যিবিলাক বস্তু দেখি আছে সেইটো হ'ল আমাৰ ৰাস্তা বজাৰ। তো কাজ আপোনাৰ বজাৰ ভিতৰত গৈ পেলাই আপোনালোকক দেখুৱাম। তো আহি পালোঁ বজাৰ ভিতৰত, তো এতিয়া আপোনালোকে দেখক যে কেনেকুৱা সুন্দৰ বজাৰ এইটো। আপোনালোকে ভালকৈ চাই থাকিব, এইটো হ'ল মেইন বজাৰ। তো ইয়াত বহু মানুহ বহে ইয়াত ভিডিঅ' বনাবলৈ, তো এইটো হ'ল বজাৰ। তো আপোনালোকক আৰু এটা বস্তু দেখুৱাবলৈ ওলাইছোঁ যে আমাৰ চিকিৎসালয় যিহেতু সেইটো আপোনালোকক দেখুৱাম। তো আগত আছে চিকিৎসালয়, তো এইটো দেখুৱাম। আগত পুলিচ আছে সেইকাৰণে ভিডিঅ'টো অফ কৰি লওঁ। তো এইটো হ'ল আমাৰ চিকিৎসালয়, তাত আপোনালোকক দেখুৱাম কেনে কি নাম আৰু। তো দেখি আছে নামটো,